নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো ব্ৰেডৰ এটা খুবেই সোৱাদ লগা ৰেচিপি। ব্ৰেডৰ এই সোৱাদ লগা ৰেচিপিটো বনাবলৈ মই লৈছো 4খন ব্ৰেড। এতিয়া প্ৰথমে আমি ব্ৰেডখিনি সৰু সৰু টুকুৰা কৰি কাটি ল'ম। এয়া মই আটাইখিনি ব্ৰেড এনেকুৱা সৰু সৰু টুকুৰা কৰি কাটি ললো। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো আৰু কেৰাহীটো অলপমান গৰম হ'বলৈ দিছো। কেৰাহীটো গৰম হৈছে, মই এতিয়া গেছৰ ফ্লেম ল' কৰি দিছো। কাটি লোৱা আটাইখিনি ব্ৰেড মই ইয়াত দি দিছো। এতিয়া এই আটাইখিনি আমি শুকানেই মচমচীয়া হোৱালৈকে ভাজি ল'ম। এয়া চাওক, আটাইখিনি ভজা হৈ গৈছে। মই এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু আটাইখিনি এয়া বাটি এটাত নমাই লৈছো। এতিয়া পুনৰ গেছৰ ফ্লেম অন কৰি কেৰাহীটো বহাই দিছো। এতিয়া ইয়াতে প্ৰথমে দিছো ডাঙৰ চামুচেৰে 3 চামুচ চেনি আৰু লগতে এয়া দিছো এচামুচ পানী। চেনিখিনি পিঘলি যোৱালে অলপমান লৰাই দিব। তাৰ পাছত মই ইয়াতে দিছো এচামুচ কুকিং অইল। তেলৰ সলনি আপোনালোকে ঘিউ দিব পাৰে, আৰু যদি তেল দিয়ে তেতিয়াহ'লে আপোনালোকে চাব যে তেলখিনিৰ গোন্ধ নাথাকে। তেলখিনি দিয়াৰ পাছত আটাইখিনি সাৱধানে লৰাই ল'ব। এইখিনি হৈ গৈছে। তাৰ পাছত এতিয়া মই এয়া দিছো 4 চামুচ গাখীৰ। গাখীৰখিনি দিয়াৰ পাছত আটাইখিনি পুনৰ ভালদৰে মিহলাই দিছো। এইখিনি ৰেডি হৈ গৈছে। এতিয়া ইয়াতে ভাজি ৰখা ব্ৰেডৰ টুকুৰাখিনি দি দিছো আৰু ভালদৰে আটাইখিনি মিহলাই দিছো। এয়া আটাইখিনি ভালদৰে মিহলাই ললো। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছো আৰু কাঁহী এখনত আটাইখিনি নমাই লৈছো। ব্ৰেডৰ টুকুৰাবোৰ এনেকে লগ লাগি থাকিলে এডোখৰ এডোখৰ কৰি সেপাৰেট কৰি ল'ব।
এইখিনি হৈ গৈছে এতিয়া এইখিনি এনেকৈয়ে সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ আমি ৰাখি দিম সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছত এয়া চাওক আটাইখিনি ধুনীয়া মচমচীয়া হৈ পৰিছে শব্দটো শুনি আপোনালোকে গমেই পাইছে কিমান মচমচীয়া হৈছে এতিয়া মই এয়া প্লেট এখনত সাৰ্ভ কৰিছো আপোনালোকেও ব্ৰেডৰ এই সহজ মিঠাই ৰেচিপিটো বনাই খাব আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব পুনৰ নতুন এটা সহজ আৰু ইন্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছো ধন্যবাদ